গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ পৰ্যায়ত ইংৰাজী বিভাগত সোণৰ পদক অৰ্জন নামতিৰ ফাৰহানা তবছুমৰ। শিৱসাগৰ আমগুৰি নামতি চাৰিআনীৰ ফাৰহানা তবছুম নামৰ ছাত্ৰীগৰাকীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ পৰ্যায়ত ইংৰাজী বিভাগত 80% নম্বৰসহ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয়। ফাৰহানা তবছুম নামতিৰ মানৱ দৰদী চিকিৎসক প্ৰয়াত ডঃ নিজামুল হুছেইনৰ কন্যা। 2021 চনত এক পথ দুৰ্ঘটনাত ফাৰহানাৰ পিতৃ তথা নামতিবাসীৰ অতিকৈ আদৰৰ দৰিদ্ৰ লোকৰ বাবে ভগৱান স্বৰূপ মানৱ দৰদী চিকিৎসক ডঃ নিজামুল হুছেইনৰ অকাল বিয়োগত মানসিকভাৱে ভাগি পৰিছিল ফাৰহানা। পিতৃৰ আকস্মিক মৃত্যুৰ পাছত মাতৃয়ে সাহস দিছিল ফাৰহানাক। পঢ়াৰ ক্ষেত্ৰত সকলো ফালৰ পৰা পূৰ্ণ সহযোগিতা আগবঢ়োৱাৰ লগতে মাতৃৰ দায়িত্ব পালন কৰাৰ লগতে পিতৃৰ দায়িত্বও পালন কৰি গৈছিল। তাৰ ফলশ্ৰুতিতে ফাৰহানাই নামতিৰ লগতে সমগ্ৰ শিৱসাগৰবাসীলৈ কঢ়িয়াই আনিলে সফলতাৰ বিশেষ গৌৰৱ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ পৰ্যায়ত ইংৰাজী বিভাগত সোণৰ পদক লাভ কৰি নামতি অঞ্চললৈ গৌৰৱ কঢ়িয়াই অনা ফাৰহানা তবছুমক নিজা গৃহত উপস্থিত হৈ নামতি আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলে সম্বৰ্ধনা জ্ঞাপন কৰে। This year, and I have been successful in getting the first class first rank and also the gold medal from the university in the subject English. Aro etur karone moi mor ma deta mor bhaiti borba borma mama hot moi soboke thank you kobo bisari aro moi bhabu je amar nisna jagar pora bahut kom lara chuli mane pai but I want more students to go out there and get these kind of medals. Anubhav ki kene ko lagise aji anubhav kobole gola I think belegi ko laga nai ekei lagise iman besi ko laga nai and I think iman besi damor kotha nahoi jodi halke pori jay তো যেতিয়া মই পাৰিছোঁ আই থিংক চবেই পাৰিব যিকোনো মানুহে পাৰিব যদি মই পাৰিছোঁ কেনেধৰণে পঢ়া শুনা কৰিছিলা মোৰ কাৰণে আই থিংক এটা বস্তু হয় যে মই ডেইলি কামখিনি মানে কৰি যাওঁ ডেইলি অশান্ত সাগৰে কেতিয়াও দক্ষ নাবিকৰ সৃষ্টি কৰিব নোৱাৰে অশান্ত সাগৰেহে এজন দক্ষ নাবিকৰ সৃষ্টি কৰিব পাৰে সেই কথাকে প্ৰমাণ কৰি দেখালে নামটিৰ জীয়ৰী ফাৰহানা তবছুমে কিয়নো তাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা বহু বছৰ মূৰত নামটি অঞ্চললৈ তাই গৌৰৱ কঢ়িয়াই আনিছে কিয়নো তাই গুৱাহাটী বিশ্ববিদ্যালয়ত ইংৰাজী বিভাগত তাই স্নাতকোত্তৰ ডিগ্ৰী সম্পূৰ্ণ কৰি তাই সোণৰ পদক কঢ়িয়াবলৈ সক্ষম হৈছে এইটো আমাৰ নামটিৰ বাবেই নহয় আমাৰ সমগ্ৰ শিৱসাগৰ বাকীৰ বাবে অত্যন্ত বেছি গৌৰৱৰ বিষয় আৰু অনাগত ভৱিষ্যতে ফাৰহানা তবছুম আমাৰ সকলো ছাত্ৰ ছাত্ৰী আৰু শৈক্ষিক ব্যৱস্থাৰ কাৰণে এক আদৰ্শ স্বৰূপ হৈ উঠক আৰু তাই এই নাম সদায় সোণালী আখৰেৰে জিলিকি থাকিব খুব ভাল লাগিছে আজি দেউতাক থকা হ'লেতো আৰু বেছি ভাল পালেহেঁতেন আৰু তাই দেউতাক 2021 চনৰ 22 ছেপ্টেম্বৰত ঢুকাইছিলে তেতিয়াও তাই পি জি এণ্ট্ৰেঞ্চ গোটেইকেইটাতে গুৱাহাটী ইউনিভাৰ্চিটি প্ৰাণ ইউনিভাৰ্চিটি আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰেংক 1 পাই তাই পাছ কৰিছিলে তাৰপিছত মই গুৱাহাটী ইউনিভাৰ্চিটিতে তাইক দিলোঁ এডমিশ্যন কিন্তু তাই পঢ়া শুনাত কোনোদিন অৱহেলা কৰা নাছিলে সদায় মই ক'ব লগা কোনোদিন নহয় তাই নিজে পঢ়া শুনা কৰে